কেইদিনমান আগত যোৱা দুদিনমান মানে 22 তাৰিখে মই এটা ভিডিঅ' পোষ্ট কৰিছিলোঁ, সেইটো আছিল এছঅপি, নতুন যিখন নেকি এছঅপি ওলাইছে গুৱাহাটী ইউনিভাৰ্চিটিৰ অনলাইন এক্সামৰ ওপৰত আৰু লগতে অফলাইন এক্সামৰ ওপৰত কেনেকুৱা ধৰণৰ এক্সাম প্ৰচেছ হ'ব, অফলাইনটোৱে হওক বা অনলাইনটোৱে হওক, মানে অফলাইনটো আগৰ পৰাই চলি আছে, অনলাইনটো নতুনকৈ দিছে, গতিকে অনলাইন এক্সামটো কেনেকুৱা হ'ব সম্পূৰ্ণ কথা সেই ভিডিঅ'টোত আলোচনা কৰিছিলোঁ। মানে এছঅপিখনত কেনেকুৱা আছে, কেনেকুৱা এনভেলপ লাগিব, কেনেকুৱা অনলাইন এক্সাম কৰিব লাগিব, গোটেই কথা ভিডিঅ'ত আছে, চাব। এতিয়া এই ভিডিঅ'টোত মই অকল এটাই কথা কওঁ যে যদিহে মোবাইল নাম্বাৰটো আৰু যদি ইমেইল এড্ৰেছটো আপডেট কৰিব লাগে কিনকে কৰিব, একেবাৰে সাধাৰণ কথা, জানাগিলাকে চাব নালাগে, নাজানাগিলাকে চালি হ'ল। প্ৰথম কি কৰিব লাগিব, মোবাইলৰে ব্ৰাউজাৰ বা কম্পিউটাৰৰ ব্ৰাউজাৰত যাই পেলাই জিঅ' পৰ্টেল বুলি টাইপ কৰিব লাগিব, জিঅ' পৰ্টেল লাগে আমি জিলা ষ্টুডেণ্ট পৰ্টেলটো আৰু তাতে গুৱাহাটী ইউনিভাৰ্চিটি ক্লিক কৰিলেই হ'ল। এতিয়া এটা কথা চাওঁ, মোবাইল নাম্বাৰটো বা ইমেইল এড্ৰেছটো কি আপডেট কৰিব লাগে কিহৰ কাৰণে জানানে, কাৰণ এছঅপিখন যিগিলাকে পঢ়া নাগিলাকে গম নাপায়, পঢ়াগিলাকে গম পাব। কাৰণ মোবাইল নাম্বাৰতে লগইন আই ডি আৰু পাছৱৰ্ড কিবা প্ৰশ্ন কাকত অহা সেইটো পঠাই দিব বুলি কৈছে, গতিকে সেই মোবাইল নাম্বাৰটো আপডেট কৰিব লাগিব। এতিয়া আপডেট কেনেকৈ কৰিম, প্ৰথমে ষ্টুডেণ্ট পৰ্টেল এক্সামিনেশ্যন ফৰ্ম লগইন, এই যোনটো অপশ্যন আছে 2 নম্বৰ, তাতে আমি ক্লিক কৰিম। ক্লিক কৰাৰ লগে লগে ইয়াতে 2টা অপশ্যন আছে, লগইন উইথ পাছৱৰ্ড আৰু ডাইৰেক্টলি লগইন উইথ অ'টিপি। অ'টিপি মানে কি, যিটো মোবাইল নাম্বাৰ এটা গুৱাহাটী ইউনিভাৰ্চিটিত আছে সেইটো মোবাইল নাম্বাৰ অ'টিপি আহিলে এটা লগইন কৰিব পাৰিবি। প্ৰথমতে আমি কি কৰিম, লগইন উইথ পাছৱৰ্ড ক্লিক কৰিম। লগইন উইথ পাছৱৰ্ড ক্লিক কৰিলে এপ্লিকেশ্যন নাম্বাৰে হওক, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰে হওক, বা গুৱাহাটী ইউনিভাৰ্চিটিৰ যিখিনি ৰোল নাম্বাৰ, সেই 3টাৰ ভিতৰত যিকোনো এটা এই 70 টাইপ কৰিলে আপোনালোকে লগইন কৰিব পাৰিবি। গতিকে পাছৱৰ্ড টাইপ কৰি, গতিকে পাছৱৰ্ডে লগইন আই ডি কিবা কিবি টাইপ কৰি মই প্ৰথমতে লগইন কৰি লৈছোঁ। লগইনত ক্লিক কৰাৰ লগে প্ৰচেচিং দেখাব, ডাইৰেক্টলি অ'পেন হৈ গ'ল। এতিয়া আমি মোবাইল নাম্বাৰটো ক'ত চেঞ্জ কৰিম, চেঞ্জ কৰিবৰ কাৰণে ডাইৰেক্টলি ফেচটো আহিয়ে যাব অট'মেটিকলি, যদিও অহা নাই পাৰ্চনেল ডিটেইলছত ক্লিক কৰিব লাগিব। পাৰ্চনেল ডিটেইলছত ক্লিক কৰিলে ইনকেছ শ্ব' হ'ব, শ্ব' হ'লে এটা মোবাইল নাম্বাৰ, ডেট অফ বাৰ্থ, পাৰ্চনেল ডিটেইলছগিলা শ্ব' হৈ থাকিব বাৰু। এতিয়া চাই ল'ব লাগিব কোনটো মোবাইল নাম্বাৰ এটা গুৱাহাটী ইউনিভাৰ্চিটি বৰ্তমান চলি আছে, যদি চেঞ্জ কৰিব লাগে তেতিয়া কি কৰিবি, এই যদি ঘৰ আছে ইডিট পাৰ্চনেল ডিটেইলছ বুলি এটা অপশ্যন পাবি, প্ৰথম প্ৰথম ক'ত যাব লাগিব, প্ৰথম প্ৰথম যাব লাগিব পাৰ্চনেল ডিটেইলছত, তাৰপিছত পাৰ্চনেল ডিটেইলছত সোমাই পেলাই তলত বিচাৰিব লাগিব ক'ত আছে ইডিট পাৰ্চনেল ডিটেইলছ এই বস্তুটো, তাতে ক্লিক কৰিব লাগিব। ক্লিক কৰিলে এনেকুৱা এটা আহি যাব, ষ্টুডেণ্ট পাৰ্চনেল ডিটেইলছ, এটা 2টা বস্তু চেঞ্জ কৰিবৰ বাবে, ষ্টুডেণ্টৰ পাৰ্চনেল ডিটেইলছ আৰু এড্ৰেছ ডিটেইলছ। এড্ৰেছৰ কথাই নাই কাৰণ পষ্ট এইটোতো নাহে, প্ৰথমে আমি কি কৰিব লাগিব, এড্ৰেছ নিজৰ মোবাইল নম্বৰটো চেঞ্জ কৰিব লাগিব। মোবাইল নম্বৰটো চেঞ্জ কৰিব লাগিলে কি কৰিব লাগিব, চেঞ্জ কৰিব লাগিব আৰু প্ৰথমতে কেনেকৈ চেঞ্জ কৰিম মই দেখাই দি আছোঁ বাৰু। চেঞ্জ কৰিব লাগিলে মানে মোবাইলৰ অলপ দিগদাৰ, এই কম্পিউটাৰ কামটো, এই মোবাইলটো মানে মোবাইলৰ অলপ দিগদাৰ, কেতিয়া কি কৰিবি জানানে, লেণ্ডস্কেপ মোডটো অন কৰি ফেলে পৰ্ট্ৰেইটটো অন কৰি ল'বি, এনেকুৱা পৰ্ট্ৰেইট মোড মানে যিকে আছে সিংকে সিংকে অন কৰাৰ লগে আহি যাব, ইয়াতে 10টা মোবাইল নাম্বাৰ আছে, তাৰপিছত ডেট অফ বাৰ্থ আছে, কি আছে চেঞ্জ কৰিবি, প্ৰথমতে ডাইৰেক্টলি ক্লিক কৰিবি, ক্লিক কৰি মোবাইল নাম্বাৰ 10 ডিজিট মোবাইল নাম্বাৰ বা কি আছে ইডিট কৰিব পাৰিবি, ইয়াতে ইডিট কৰিলে ইডিট কৰিব পাৰিবি। এতিয়া বৰ্তমান ইডিট কৰা অপশ্যনটো অলপ অফ কৰি থৈছে কাৰণ এড্ৰেছগিলা লৈ ল'লাটো, এটা এটা মোবাইল নাম্বাৰ, গাৰ্জেনৰ মোবাইল নাম্বাৰ চেঞ্জ কৰিলে চেঞ্জ কৰিব পাৰিবি, তাৰপিছত নিজৰ গাৰ্জেনৰ মোবাইল নাম্বাৰ চেঞ্জ কৰিলে চেঞ্জ কৰিব পাৰিবি, তাৰপিছত যদি চব চেঞ্জ কৰা তেতিয়া চেঞ্জটো মোবাইল নাম্বাৰে পাছৱৰ্ডে চেঞ্জ কৰিব বিচাৰে, চেঞ্জ কৰি উঠি এই তলত যিটো নেকি আছে এই ছাবমিট অপশ্যন, ছাবমিট অপশ্যনত ক্লিক কৰিলে আহি যাব বাৰু। এই তলত অপশ্যন আছে ছেভ আৰু ক্লোজ অপশ্যন, যদি চেঞ্জ কৰিব নিবিচাৰে ক্লোজত ক্লিক কৰিলে হ'ল, যদি ছেভ কৰিব খোজা মানে বস্তুটো আপডেট কৰিব খোজা তেতিয়া ছেভত ক্লিক কৰিলে আপডেট হৈয়ে যাব মোবাইল নাম্বাৰটো। গতিকে ভিডিঅ'টো একেবাৰে সাধাৰণ কথা, জানাগিলাকে জানিয়ে গৈছে, নাজানাগিলাকে অলপ প্ৰব্লেম হৈছে, গতিকে ভিডিঅ'টো চাই গ'লে প্ৰব্লেম চল্ভ হৈ যাব। ধন্যবাদ, যদি কিবা প্ৰব্লেম আছে তলত কমেণ্ট কৰিলে হ'ল, জইন কৰিব ইচ্ছা গ'লে টেলিগ্ৰাম চেনেলত জইন কৰিলে হ'ল, লগতে ইনষ্টাগ্ৰাম আৰু ফেচবুক পেজ, লগতে ফেচবুকত ফ'ল' কৰিব নাপাহৰিবি, তাতে যি ইচ্ছা তাকে সুধিব পাৰিবি, কমেণ্টত সুধিব নহ'লেও।